নমস্কাৰ মই ৰাহুলে লৈ আহিছোঁ আগন্তুক হ'বলগীয়া অসম চৰকাৰৰ বিভিন্ন একজাম যেনে এ ডি আৰ ই এছাম পুলিচ এ পি ডি চি এল ইত্যাদিৰ প্ৰতি লক্ষ্য কৰি দুই হাজাৰ বাইছ বৰ্ষত হৈ যোৱা এ ডি আৰ ইৰ পেপাৰ ওৱান তাৰে আজি পাৰ্ট টু আলোচনা কৰিবলৈ ওলাইছোঁ আৰু লগতে কিছু এক্সট্ৰা ইনফৰমেচনো এড কৰিছোঁ পাৰিলে ভিডিঅ'টো শেষলৈকে চাব আৰু ইতিমধ্যে মই বিভিন্ন ভিডিঅ'ৰ ছিৰিজো সম্পূৰ্ণ কৰিছোঁ যেনে অসম বুৰঞ্জী কলা আৰু সংস্কৃতি অসমৰ ভূগোল ৰাজনীতি অসমৰ সাহিত্য লগতে পৰিৱেশ বিজ্ঞানৰো কিছু ভিডিঅ' ইতিমধ্যে মই আলোচনা কৰিছোঁ যদি আপোনালোকে ভিডিঅ'বোৰ চোৱা নাই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে পাব লিংকবোৰ আৰু ইতিমধ্যে হৈ যোৱা সকলোবোৰ ভিডিঅ'ৰ আপোনালোকে পি ডি এফো ল'ব পাৰিব মোৰ টেলিগ্ৰাম চেনেলৰ পৰা টেলিগ্ৰাম চেনেলৰ লিংকো মই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যনতে দি দিম পিছে বলক পলম নকৰাকৈ আজিৰ এডিআীৰ গ্ৰেড ফ'ৰৰ পেপাৰ ওৱান আলোচনা কৰোঁ থাৰ্টিন নম্বৰ কুৱেশ্যন আহোম ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল আৰু ইয়াত অপশ্যন দিছে এ চন্দ্ৰকান্ত সিংহ বি দিছে যোগেশ্বৰ সিংহ চি দিছে কমলেশ্বৰ সিংহ দি দিছে পুৰন্দৰ সিংহ ইয়াৰ ৰাইট এনচাৰটো হ'ব দি পুৰন্দৰ সিংহ পুৰন্দৰ সিংহই আছিল আহোম ৰাজ্যৰ শেষৰজন ৰজা আৰু তেওঁক চুডিংফা বুলিও জনা গৈছিল বা তেওঁৰ আহোম নাম হৈছিল ছুডিংফা নেক্সট কুৱেশ্যন ফ'ৰ্টিন নাম্বাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ কবিতা অ' মোৰ আপোনাৰ দেশ প্ৰথমে ক'ত প্ৰকাশিত হৈছিল আৰু ইয়াত অপশ্যনসমূহ দিছে এ বাহী বি দিছে অৰুণোদয় চি দিছে জোনবিৰি দি দিছে জোনাকী ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি জোনাকী অমুৰ আপোনাৰ দেশ কবিতাটি যিটো লক্ষ্মীনাথ বেজবৰুৱাৰ দ্বাৰা ৰচিত সেইটো পোনপ্ৰথমে জোনাকী আলোচনীখনত প্ৰকাশ পায় আৰু ই ঊনৈছশ ন চনত প্ৰথমে পাব্লিছ হয় নেক্সট কুৱেশ্যন ফিফটিন নাম্বাৰ বেংকক কোন দেশৰ ৰাজধানী চহৰ এ দিছে দক্ষিণ কোৰিয়া বি দিছে ফিলিপাইন চি দিছে ইণ্ডোনেছিয়া দি দিছে থাইলেণ্ড ইয়াৰ ৰাইট এনচাৰটো হ'ব দি থাইলেণ্ড থাইলেণ্ডৰ ৰাজধানী হৈছে বেংকক তাৰোপৰি অপশ্যন বি দিছে ফিলিপাইন ফিলিপাইনৰ ৰাজধানী হৈছে মানিলা এ দিছে দক্ষিণ কোৰিয়া দক্ষিণ কোৰিয়াৰ ৰাজধানী হৈছে চিউল চি দিছে ইণ্ডোনেছিয়া ইণ্ডোনেছিয়াৰ ৰাজধানী চহৰ হৈছে জাকাৰ্তা নেক্সট কুৱেশ্যন ছিক্সটিন নাম্বাৰ গোপীনাথ বৰদলৈৰ ঠিক পিছতে অসমৰ মুখ্যমন্ত্ৰী কোন হৈছিল আৰু ইয়াত অপশ্যন দিছে এ বিমলা প্ৰসাদ চলিহা বি দিছে শৰৎ চন্দ্ৰ সিংহ চি দিছে বিষ্ণুৰাম মেধি দিছে গোলাপ বৰবৰা ইয়াৰ ৰাইট এন্সাৰটো হ'ব বিষ্ণুৰাম মেধি গোপীনাথ বৰদলৰ পিছতে বিষ্ণুৰাম মেধি হৈছিল অসমৰ মুখ্যমন্ত্ৰী তেওঁ ঊনৈছশ পঞ্চাছ চনৰ পৰা ঊনৈছশ সাতাৱন্ন চনলৈকে অসমৰ মুখ্যমন্ত্ৰী আছিল তেওঁৰ পিছতে হৈছিল বিমলা প্ৰসাদ চলিহা বিমলা প্ৰসাদ চলিহাই নাইণ্টিন ফিফটি চেভেনৰ পৰা নাইণ্টিন চেভেণ্টিলৈকে অসমৰ মুখ্যমন্ত্ৰী আছিল তাৰপিছতে হৈছিল মহেন্দ্ৰ মোহন চৌধুৰী তেওঁ ঊনৈছশ সত্তৰ চনৰ পৰা ঊনৈছশ বাসত্তৰ চনলৈকে আছিল মহেন্দ্ৰমোহন চৌধুৰীৰ পিছতে হৈছিল শৰৎ চন্দ্ৰ সিংহ তেওঁ ঊনৈছশ বাসত্তৰৰ পৰা ঊনৈছশ আঠসত্তৰ চনলৈকে অসমৰ মুখ্যমন্ত্ৰী আছিল আৰু তেওঁৰ পিছতে আছিল গোলাপ বৰবৰা গোলাপ বৰবৰা আছিল নাইণ্টিন চেভেণ্টি এইটৰ পৰা নাইণ্টিন চেভেণ্টি নাইনলৈ তেওঁৰ পিছতে হৈছিল যোগেন্দ্ৰ নাথ হাজৰিকা যোগেন্দ্ৰ নাথ হাজৰিকা হৈছিল নাইণ্টিন চেভেণ্টি নাইনৰ পৰা নাইণ্টিন চেভেণ্টি নাইনলৈকে তেওঁ অৰ্থাৎ একবছৰ কাৰ্যকাল কৰিছিল তেওঁৰ পিছতে আছিল আনোৱাৰা টিমৰ তেওঁ আছিল অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী তেওঁ হৈছিল নাইনটিন এইট্টিৰ পৰা এইট্টি ওৱানলৈকে তেওঁৰ পিছত হৈছিল কেশৱচন্দ্ৰ গগৈ নাইণ্টিন এইট্টি টু চনত সোতৰ নম্বৰ কুৱেশ্যন অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয় কোন ঠাইত স্থাপিত হৈছিল আৰু ইয়াত অপশ্যন হৈছে এ যোৰহাট বি ডিচ এ গুৱাহাটী চিল্ড এ শ্বিলচৰ ডি ডিছে ডিব্ৰুগড় ইয়াৰ ৰাইট এনচাৰটো হ'ব দি ডিব্ৰুগড় ডিব্ৰুগড়তে অসমৰ সৰ্বপ্ৰথম চিকিৎসা মহাবিদ্যালয়খন স্থাপন কৰা হৈছিল যিখনৰ নাম আছিল আছাম মেডিকেল কলেজ আৰু এইখন নাইনটিন ফ'ৰ্টি চেভেনত ইষ্টাব্লিছ কৰা হৈছিল তাৰ উপৰি গুৱাহাটী মেডিকেল কলেজ বা জি এম চি এইচ সেইখন নাইনটিন ছিক্সটিছত ইয়াক স্থাপন কৰা হয় যোৰহাট মেডিকেল কলেজ দুহেজাৰ দহত শ্বিলচৰ মেডিকেল কলেজ নাইণ্টিন ছিক্সটি এইটত স্থাপন কৰা হয় নেক্সট কুৱেশ্যন এইটিন নাম্বাৰ নিম্নলিখিত কোনখন ঠাই নতুন দিল্লীৰ নিকটৱৰ্তী এ দিছে গুৰুগ্ৰাম বি দিছে নন্দীগ্ৰাম চি দিছে চিকন্দৰাবাদ দিছে ধানবাদ ইয়াৰ ৰাইড এন্সাৰটো হ'ব এ গুৰুগ্ৰাম গুৰুগ্ৰামেই হৈছে দিল্লীৰ নিকটৱৰ্তী ঠাই এইখন হাৰিয়ানাৰ এখন চহৰ যিখন দিল্লীলৈকে আছে বা দিল্লীৰ সৈতে সংযোগ হৈ আছে তাৰোপৰি ইপুৰ এখন চহৰ হৈছে নয়টা সেইখনো দিল্লীৰ সৈতে সংযোগ হৈ আছে আৰু এই গুৰুগ্ৰামক আপোনালোকে গুৰুগাঁও বুলিও কোৱা শুনিব পাৰে সেই গুৰুগাঁৱে হৈছে গুৰুগ্ৰাম তাৰোপৰি নন্দীগ্ৰাম হৈছে ৱেষ্ট বেংগলৰ এখন চহৰ এইখন ইষ্ট মিদিনাপুৰ ডিষ্ট্ৰিকত আছে ইয়াত ধানবাদ দিছে ধানবাদ হৈছে ঝাৰখণ্ডৰ এখন চহৰ আৰু ছেকেন্দ্ৰাবাদ দিছে এইখন তেলেংগানাৰ এখন চহৰ যিখন হায়দৰাবাদৰ একে ওচৰতে আছে নাইনটিন নম্বৰ কুৱেশ্যন মাৰ্গাৰ থেছাৰ কোন দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিল এ দিছে নিউজিলেণ্ড বি দিছে কানাডা চি দিছে ইজৰাইল দি দিছে ইংলেণ্ড ইয়াৰ ৰাইট এনচাৰটো হ'ব দি ইংলেণ্ড মাৰ্গাৰেথ থেছাৰ ইংলেণ্ডৰ প্ৰধানমন্ত্ৰী আছিল তেওঁ নাইণ্টিন চেভেণ্টি নাইনৰ পৰা নাইণ্টিন নাইনটিলৈকে প্ৰধানমন্ত্ৰী আছিল নেক্সট টুৱেণ্টি নম্বৰ কুৱেশ্যন ৰাছিয়া আৰু আলাস্কাৰ মাজৰ জলভাগ হৈছে এ দিছে পানামা খাল বি দিছে বেৰিং প্ৰণালী দিছে ছুৱেছ খাল দিছে পাক প্ৰণালী ইয়াৰ ৰাইট এনচাৰটো হ'ব দি বেৰিং প্ৰণালী বেৰিং প্ৰণালী বা বেৰিং ষ্ট্ৰেইটে আছে আলাস্কা আৰু ৰাছিয়াৰ মাজত তাৰোপৰি পানামা খাল পানামা খালে আটলান্তিক অ'ছিয়ানক পেচিফিক অছিয়ানৰ সৈতে সংযোগ কৰিছে চি দিছে ছুইচ কাল বা ছুইচ কেনাল ই ৰেড চিক মেডিটেৰিয়ান চিৰ সৈতে সংযোগ কৰিছে নেক্সট কুৱেশ্যন টুৱেণ্টি ওৱান নাম্বাৰ নিম্নলিখিত কোনখন চহৰ সাগৰৰ তীৰত অৱস্থিত নহয় এ দিছে বাংগালুৰু বি দিছে চেন্নাই চি দিছে মুম্বাই দি দিছে কোচিন ইয়াৰ ৰাইট এনচাৰটো হ'ব এ বাংগালুৰু বাংগালুৰুই সাগৰৰ পাৰত অৱস্থিত নহয় এই বাংগালুৰু হৈছে কৰ্ণাটকৰ এখন চহৰ তাৰোপৰি চেন্নাই হৈছে তামিলনাডুৰ এখন চহৰ কৌশিন হৈছে কেৰেলাৰ এখন চহৰ যিখন সাগৰৰ পাৰত অৱস্থিত এই চেন্নাইও সাগৰৰ পাৰতে অৱস্থিত আৰু এই মুম্বাইত মুম্বাইও সাগৰৰ পাৰতে অৱস্থিত তাৰোপৰি বাংগালুৰু হৈছে কৰ্ণাটকৰ ৰাজধানী মুম্বাই হৈছে মহাৰাষ্ট্ৰৰ ৰাজধানী আৰু কেৰেলাৰ ৰাজধানী হৈছে ত্ৰিবনপুৰম নেক্সট কুৱেশ্যন টুৱেণ্টি টু নাম্বাৰ নিম্নলিখিত কোনবিধ বাহনক ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰী বা ইংলিছত পাব পাৰে এন এইচ এ আই ফাষ্ট টেগ টলৰ পৰা ৰেহাই দিয়া হয় এ দিছে এম্বুলেঞ্চ বি দিছে পেট্ৰলিয়াম টেংকাৰ চি দিছে বয়োজ্যেষ্ঠ নাগৰিকৰ ব্যক্তিগত বাহন দি দিছে প্ৰতিৰক্ষা কৰ্মীৰ ব্যক্তিগত বাহন ইয়াৰ ৰাইট এনচাৰটো হ'ব এ এম্বুলেঞ্চ এম্বুলেঞ্চকহে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকাৰী বা এন এইচ এ আইৰ টুল গেটৰ পৰা ৰেহাই দিয়া হয় তাৰোপৰি পেট্ৰলিয়াম টেংকাৰক ৰেহাই দিয়া নহয় কাৰণ ই হয়তো কোনো ব্যক্তিগত কোম্পানীৰো হ'ব পাৰে বয়োজ্যেষ্ঠ নাগৰিকৰ ব্যক্তিগত বাহন ইয়াক ট'ল টেক্সৰ পৰা ৰেহাই দিয়া নহয় কাৰণ যদি ৰেহাই দিয়া হয় তেতিয়াহ'লে সকলোৱে তেওঁলোকৰ ঘৰৰ মুৰব্বীৰ নামতে বা বয়োজ্যেষ্ঠ নাগৰিকৰ নামতেই গাড়ী ল'ব আৰু এনেদৰে মিছ ইউজ কৰিব যাৰ ফলত ট'ল টেক্স কমি যাব দি দিছে প্ৰতিৰক্ষা কৰ্মীৰ ব্যক্তিগত বাহন প্ৰতিৰক্ষা কৰ্মীৰ ব্যক্তিগত বাহনকো ট'ল টেক্সৰ পৰা ৰেহাই দিয়া নহয় কিন্তু প্ৰতিৰক্ষা কৰ্মীৰ যি গভমেণ্ট বাহন আছে সেই বাহনক ৰেহাই দিয়া হয় তাৰোপৰি আন কিছুমান বাহনকো ৰেহাই দিয়া হয় যেনে গভমেণ্ট ভেহিকেল সেয়া চেণ্ট্ৰেলেই হওক বা ষ্টেটেই হওক তাক ৰেহাই দিয়া হয় ডিফেন্স ভেহিকেল ভেহিকেল কেৰিং গুড ফৰ আৰ্মি এণ্ড ডিফেন্স পাৰ্পাছ এম্বুলেন্স ছাৰ্ভিচ ফায়াৰ ব্ৰিগেড ভেহিকেল মৃতকক সৎকাৰ কৰা ভেহিকেল টেষ্ট ট্ৰাঞ্চফাৰ কৰা ভেহিকেল এক্সপ্ল'জিভ হেজাৰডাছ মেটেৰিয়েল কঢ়িয়া গাড়ী আৰু দুচকীয়া আৰু তিনিচুকীয়া বাহন ইলেক্ট্ৰিক ভেহিকেল ভেহিকেল ইউজ ফৰ ডিচেবল পাৰ্চন ইত্যাদি ট'ল টেক্সৰ পৰা ৰেহাই দিয়া হয় তেইছ নম্বৰ অসমৰ প্ৰথমটো আধুনিক ৰংগমঞ্চ বান থিয়েটাৰ কোন ঠাইত অৱস্থিত এ দিছে গুৱাহাটী বি দিছে যোৰহাট চি দিছে তেজপুৰ দি দিছে নগাঁও ইয়াৰ ৰাইট এনচাৰটো হ'ব চি তেজপুৰ তেজপুৰতে বান থিয়েটাৰ অৱস্থিত চৌব্বিছ নম্বৰ কুৱেশ্যন নিম্নলিখিত কোনখন দেশ দক্ষিণ আমেৰিকাৰ অন্তৰ্গত এ দিছে ছমালিয়া বি দিছে বলিভিয়া চি দিছে তাচমেনিয়া দিছে কম্বোডিয়া ইয়াৰ ৰাইট এনচাৰটো হ'ব বি বলিভিয়া বলিভিয়া হৈছে দক্ষিণ আমেৰিকাৰ এখন দেশ তাৰোপৰি ছমালিয়া হৈছে আফ্ৰিকান কাণ্ট্ৰি তাছমানিয়া হৈছে অষ্ট্ৰেলিয়ান কাণ্ট্ৰি বা অষ্ট্ৰেলিয়া মহাদেশৰ এখন কাণ্ট্ৰি আৰু কম্বোডিয়া হৈছে এছিয়াৰ এখন কাণ্ট্ৰি নেক্সট কুৱেশ্যন টুৱেণ্টি ফাইভ নম্বৰ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কোনটো আন্দোলনত কনকলতা বৰুৱা শ্বহীদ হৈছিল এ দিছে অসোগ আন্দোলন বি দিছে ভাৰত্যাগ আন্দোলন চি দিছে চিপাহী বিদ্ৰোহ দিছে আইন অমান্য আন্দোলন ইয়াৰ ৰাইট এন্সাৰটো হ'ব বি ভাৰত্যাগ আন্দোলন ভাৰত্যাগ আন্দোলন বা যাক আগজ ক্ৰান্তি বুলিও জনা যায় ই ষ্টাৰ্ট হৈছিল নাইনটিন ফৰ্টি টু চনত আৰু ইয়াতেই কনকলতা বৰুৱাৰ মৃত্যু হৈছিল তাৰোপৰি চিপাহী বিদ্ৰোহত অসমৰ পৰা মণিৰাম দেৱানে আগভাগ লৈছিল আৰু এই বিদ্ৰোহ হৈছিল এইটিন ফিফটি চেভেন চনত নেক্সট কুৱেশ্যন টুৱেণ্টি ছিক্স নাম্বাৰ প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল বুলি সুধিছে এ দিছে কল্পনা চাওলা বি দিছে বিক্ৰম চাৰাভাই চি দিছে ৰাকেশ শৰ্মা যি দিছে ইউৰি গাগেৰিন ইয়াৰ ৰাইট এনচাৰটো হ'ব চি ৰাকেশ শৰ্মা ৰাকেশ শৰ্মাই আছিল প্ৰথম ভাৰতীয় যিগৰাকীয়ে মহাকাশত গৈছিলে আৰু তেওঁ ছ'ভিয়েট ইউনিয়নৰ সহায়ত গৈছিলে তাৰোপৰি ভাৰতৰ প্ৰথমগৰাকী মহিলা হৈছে কল্পনা চাওলা তেওঁ আমেৰিকাৰ পৰা মহাকাশলৈ গৈছিলে আৰু তেওঁ প্ৰথম গৈছিলে নাইণ্টিন নাইণ্টি ছেভেনত কলম্বিয়াৰ পৰা আৰু ছেকেণ্ডবাৰ গৈছিলে দুহেজাৰ তিনি চনত কিন্তু ছেকেণ্ডবাৰ যেতিয়া মহাকাশৰ পৰা উভতি আহি থাকোঁতে পৃথিৱীৰ কক্ষত প্ৰৱেশ কৰে তেতিয়াই ক্লেছ হয় আৰু তেওঁৰ মৃত্যুবৰণ কৰে টুৱেণ্টি ছেভেন নম্বৰ কুৱেশ্যন অসম ৰাজ্যিক সংগ্ৰহালয়খন ক'ত অৱস্থিত এ দিছে মাজুলী বি দিছে গুৱাহাটী চি দিছে নগাঁও দি দিছে কহৰা ইয়াৰ ৰাইট এনচাৰটো হ'ব বি গুৱাহাটী অসম ৰাজ্যিক সংগ্ৰহালয়খন গুৱাহাটীত অৱস্থিত আৰু ইয়াৰ ইষ্টাব্লিছ কৰা হৈছে নাইণ্টিন ফৰ্টি চেনত তাৰোপৰি মাজুলী মাজুলী হৈছে অসমৰ ভিতৰত প্ৰথমখন কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট আৰু নগাঁও নগাঁৱত বটদোৱা থান আছে আৰু ইয়াৰে ৰহাত ফিছাৰী কলেজখন আছে যিখন অসমৰ একমাত্ৰ ফিছাৰী কলেজ তাৰোপৰি ডি দিছে কহৰা কহৰা হৈছে কাজিৰঙা নেশ্যনেল পাৰ্কৰ এটি ৰেঞ্জ টুৱেণ্টি এইট নাম্বাৰটো স্কিপ কৰিছোঁ কাৰণ এইটো সেই সময়ত উপযোগী আছিল বৰ্তমান সময়ত হ'লে ইয়াৰ এনচাৰ বেলেগ হ'ব টুৱেণ্টি নাইন নাম্বাৰ কোনটো বৰ্ষত দূৰদৰ্শনে ভাৰতত ৰঙীন টেলিভিশ্যন অনুষ্ঠান আৰম্ভ কৰিছিল বুলি দিছে আৰু ইয়াত দিছে অপশ্যন এ নাইণ্টিন নাইণ্টি ওৱান বি দিছে নাইণ্টিন এইট্টি ফাইভ চি দিছে নাইনটিন এইট্টি ডি দিছে নাইণ্টিন এইট্টি টু ইয়াৰ ৰাইট এনচাৰটো হ'ব নাইনটিন এইট্টি টু অৰ্থাৎ দি হ'ব ইয়াৰ ৰাইট এনচাৰ আৰু এয়া পোন্ধৰ আগষ্ট নাইণ্টিন এইট্টি টুত যি স্বাধীনতা দিৱসৰ কাৰ্যসূচী আছিল ইয়াক ব্ৰডকাষ্ট কৰে আৰু সেই অনুষ্ঠানটো আছিল ৰেডফৰ্ডত অনুষ্ঠিত হোৱা অনুষ্ঠানটো থাৰ্টি নম্বৰ কুৱেশ্যন বয়িং কোম্পানীৰ প্ৰাথমিক উৎপাদন সামগ্ৰী কি বুলি সুধিছে এ দিছে বিমান বাহন বি দিছে ব্ৰেকফাষ্টত ব্যৱহাৰ হোৱা শস্য চি দিছে জোতা দি দিছে ঔষধ এয়াৰ ৰাইডেনচাৰটো হ'ব এক বিমান বাহন বয়িং কোম্পানীটো এতিয়া আমেৰিকাৰ কোম্পানী এইটোৱে উৰাজাহাজ নিৰ্মাণ কৰে থাৰ্টি ওৱান নাম্বাৰ কুৱেশ্যন নিম্নলিখিত সমূহৰ কোনটো মৌল নহয় এ দিছে টিন বি দিছে পাৰাত চি দিছে আয়ডিন দি দিছে কোৱাৰছ এয়াৰ ৰাইডেনচাৰটো হ'ব কোৱাৰছ কোৱাৰছ মৌল নহয় ই মিনাৰেল হয় তাৰোপৰি পাৰাত বা যাক মাৰ্কাৰী বুলি জনা যায় সিও এটি মৌল তিনিও হৈছে মৌল আয়দিন হৈছে মৌল নেক্সট কুৱেশ্যন থাৰ্টি টু নাম্বাৰ নিম্নলিখিত ক্ৰীড়াসমূহৰ কোনটোত বল ব্যৱহৃত নহয় এ দিছে গ'ল্ফ বি দিছে লং টেনিছ সি দিছে টেবুল টেনিছ দি দিছে বেডমিণ্টন ইয়াৰ ৰাইট এন্সাৰটো হ'ব বেডমিণ্টন বেডমিণ্টনতে বল ব্যৱহাৰ নহয় ইয়াতে ক'ক ব্যৱহাৰ হয় বা ককেৰে খেলা হয় তাৰোপৰি গ'ল্ফত খেলা হয় গ'ল্ফ বল টেবুল টেনিছত খেলা হয় টেবুল টেনিছ বল বা পিংপং বল বা প্ৰজেক্টাইল বল বুলি কোৱা হয় আৰু লন টেনিছত খেলা হয় টেনিছ বল নেক্সট কুৱেশ্যন থাৰ্টি থ্ৰী নাম্বাৰ প্ৰতিমাহে মে' মাহৰ এইটো চাৰিদৰে দেখিছে কিন্তু এইটো আঠ হ'ব এইটো ইংলিছত লিখিছে তাৰিখে নিম্নলিখিত কোনটো দিৱস পালন কৰা হয় এ দিছে পৰিৱেশ দিৱস বি দিছে ধপাত নিষিদ্ধ দিৱস চি দিছে শ্ৰমিক দিৱস যি দিছে ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচিয়ান দিৱস ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি ৰেড ক্ৰছ এণ্ড ৰেড ক্ৰিচিয়ান দিৱস তাৰোপৰি পাঁচ জুন তাৰিখে বিশ্ব পৰিৱেশ দিৱস বা পৰিৱেশ দিৱস পালন কৰা হয় ধপাত নিষিদ্ধ দিৱস থাৰ্টি ওৱান মে'ত পালন কৰা হয় আৰু শ্ৰমিক দিৱস পালন কৰা হয় এক মে' তাৰিখে নেক্সট কুৱেশ্যন থাৰ্টি ফ'ৰ নাম্বাৰ নাইণ্টিন নাইণ্টি ফ'ৰ চনত চৰকাৰী সেৱা শাখাত ৰামন মেকছে বঁটা ঠিক কাক প্ৰদান কৰা হৈছিল এডছে অৰবিন্দ কেজৰিৱাল বিৰছে টি এন চেচান চিৰ চে কিৰণ বেদী ডিৰছে চিন্তামন ডি দেশমুখ ইয়াৰ ৰাইট এন্সাৰটো হ'ব চি কিৰণ বেদী কিৰণ বেদীয়ে নাইণ্টিন নাইণ্টি ফ'ৰ চনত ৰামন মেকছে বঁটাটি লাভ কৰিছিল আৰু এইটো এছিয়াৰ নবেল বঁটা বুলি কোৱা হয় আৰু ইয়াত দিয়া গোটেইকেইটা অপশ্যনত থকা লোকেই এই বঁটা লাভ কৰিছিল অৰবিন্দ কেজৰিৱালে দুহেজাৰ ছয় চনত এই বঁটা লাভ কৰে টি এন শ্বেছানে লাভ কৰে নাইণ্টিন নাইণ্টি ছিক্স চনত আৰু চিন্তা মন ডি দেশমুখে লাভ কৰে নাইণ্টিন ফিফটি নাইন চনত তাৰোপৰি অসমৰ পৰাও এজন ব্যক্তিয়ে লাভ কৰে তেওঁ হৈছে আৰ ৰাভি কানান আৰু তেওঁ দুহেজাৰ তেইছ চনত এই বঁটা লাভ কৰে তেওঁ বিশেষকৈ কেঞ্চাৰৰ ট্ৰিটমেণ্টৰ ওপৰত এই বঁটা লাভ কৰে থাৰ্টি ফাইভ নম্বৰ কুৱেশ্যন নিম্নলিখিত সমূহৰ কোনটো ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ এ দিছে ভাস্কৰ বি দিছে ৰোহিণী চি দিছে আৰ্যভট দি দিছে ইন চাট আই এ ইয়াৰ এড এনচাৰটো হ'ব চি আৰ্যভট ভাৰতৰ প্ৰথমটো উপগ্ৰহ হৈছে আৰ্যভ্ট ইয়াক লঞ্চ কৰা হয় নাইনটিন এপ্ৰিল নাইণ্টিন চেভেণ্টি ফাইভ চনত আৰু ইয়াক ছ'ভিয়েট ইউনিয়নৰ পৰা লঞ্চ কৰা হয় বা ছভিয়েট ইউনিয়নৰ লঞ্চ ফেচিলিটিৰ পৰা ইয়াক লঞ্চ কৰা হয় যিটো বাইকনোডত অৱস্থিত লঞ্চ পেড চেণ্টাৰ নেক্সট কুৱেশ্যন থাৰ্টি ছিক্স নাম্বাৰ এজন ব্যক্তিয়ে যদি টাকাৰে ধন বিনিময় কৰে তেন্তে তেওঁ কোনখন দেশত আছে এ দিছে নেপাল বি দিছে পাকিস্তান চি দিছে কম্বোডিয়া দিছে বাংলাদেশ ইয়াৰ ৰাইট এন্সাৰটো হ'ব দি বাংলাদেশ বাংলাদেশৰে মুদ্ৰা হৈছে টাকা তাৰোপৰি পাকিস্তানৰ হৈছে ৰুপিয়া নেপালৰো হৈছে ৰুপীয়া যাক নেপালী ৰূপী বুলি কোৱা হয় আৰু পাকিস্তানক পাকিস্তানী ৰূপী বুলি কোৱা হয় তাৰোপৰি আৰু এক্সাম্পলত প্ৰায়ে সোধা দেখা যায় চাইনা আৰু জাপানৰ মুদ্ৰা চাইনাৰ মুদ্ৰা হৈছে ইউৱান আৰু জাপানৰ মুদ্ৰা হৈছে য়েন প্ৰায় নাম চেমেই খালী স্পেলিং অকণমান বেলেগ আৰু প্ৰনাউনচিয়েচন অকণমান বেলেগ তাৰোপৰি কম্বোডিয়াৰ মুদ্ৰা হৈছে কম্বোডিয়ান ৰিচেলছ নেক্সট থাৰ্টি চেভেন নম্বৰ কুৱেশ্যন কোনখন দেশে ভাৰতলৈ হিঙৰ সৰ্বাধিক ৰপ্তানি কৰে এড দিছে স্পেইন বি দিছে মেক্সিকো চি দিছে আফগানিস্তান দি দিছে ৰাছিয়া ইয়াৰে এন্সাৰটো হ'ব চি আফগানিস্তান আফগানিস্তানেই ভাৰতলৈ প্ৰচুৰ পৰিমাণে হিং ৰপ্তানি কৰে নেক্সট কুৱেশ্যন থাৰ্টি এইট নাম্বাৰ ভাৰতৰ কোনখন ৰাজ্যৰ পৰ্যটন টেকলাইন হৈছে গডছ অ'ন কাণ্ট্ৰি এডছে কৰ্ণাটক বি দিছে জম্মু এণ্ড কাশ্মীৰ চি দিছে ৰাজস্থান দি দিছে কেৰেলা ইয়াৰ এড এনচাৰটো হ'ব ডি কেৰেলাৰে পৰ্যটন বিভাগৰ টেগলাইনটো হৈছে গডছ অ'ন কাণ্ট্ৰি তাৰোপৰি ৰাজস্থানৰ পৰ্যটন বিভাগৰ টেগলাইনটো হৈছে পাধাৰোমাৰি ডেজ নেক্সট কুৱেশ্যন থাৰ্টি নাইন নাম্বাৰ নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমীখন কোনখন ৰাজ্যত অৱস্থিত এ দিছে অসম বি দিছে মেঘালয় চি দিছে অৰুণাচল প্ৰদেশ দি দিছে মণিপুৰ ইয়াৰ ৰাইট এনচাৰটো হ'ব বি মেঘালয় নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমী মেঘালয়ত আছে আৰু ইয়াতে অসমৰ যিসকল ল'ৰাই অসম পুলিচৰ এছ আইত নিযুক্তি লাভ কৰে তেওঁলোকক ইয়াতে প্ৰশিক্ষণ দিয়া হয় আৰু ই শ্বিলঙৰ ওচৰতে আছে তাৰোপৰি অপশ্যন চিটোত আছে অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ পুৰণি নাম হৈছে নেফা মনত ৰাখিব এইটো সোধে কোনখন ৰাজ্যৰ পুৰণি নাম হৈছে নেফা বুলি সোধে তাৰোপৰি মণিপুৰত আছে লকটক লেক য'ত কাইবুল আংজোং নেশ্যনেল পাৰ্ক অৱস্থিত আৰু মণিপুৰতে কাংলা ফৰ্টো অৱস্থিত এই কাংলা ফৰ্টটোৰ বিষয়ে কুৱেশ্যন এটা সুধিছিল এডিয়াৰী তাৰোপৰি অৰুণাচল প্ৰদেশত আছে টাৱাং মনেষ্ট্ৰী যি ভাৰতৰ ভিতৰত সবতকৈ ডাঙৰ মনেষ্ট্ৰী আৰু পৃথিৱীৰ ভিতৰত ছেকেণ্ড লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী আফটাৰ লাহা টিব্বেত লাহ'চা মনেষ্ট্ৰি যিটো টিব্বেতত আছে সেইটোৰ পিছতে ছেকেণ্ড লাৰ্জেষ্ট মনেষ্ট্ৰী হৈছে টাৱাং মনেষ্ট্ৰী নেক্সট কুৱেশ্যন ফৰ্টি নাম্বাৰ কাউণ্টাৰ ইনচাৰজেঞ্চি এণ্ড জাংগল ৱাৰফেয়াৰ স্কুলখন মিজোৰামৰ ক'ত অৱস্থিত এড দিছে আইজল বিচে লোংলে চি দিছে চাৰ্জিপ ডিছে ফায়েৰেং টে ইয়াৰ ৰাইট এন্সাৰটো অধি ফায়েৰেং টে ফায়েৰেং টে টে কাউণ্টাৰ ইনচাৰজেঞ্চি এণ্ড জংঘল ৱেলফেয়াৰ স্কুলখন অৱস্থিত ছ' আজিলৈ ইমানে আশা কৰোঁ মোৰ ভিডিঅ'টিৰ জৰিয়তে আপোনালোকে উপকৃত হ'ব বাকী থকা কুৱেশ্যনসমূহ মই নেক্সট ভিডিঅ'ত লৈ আহিম আজিলৈ ইমানে পুনৰ এটি নতুন ভিডিঅ' লৈ অতি শীঘ্ৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ